খাগড়াবাড়িত ওদালগুৰি জিলাৰ এপচুৰ সোণালী জয়ন্তী বৰ্ষ আজিৰে পৰা আৰম্ভ। উদুলি মুদুলি নলবাৰী সমন্বয় ক্ষেত্ৰ নিখিল বড়ো ছাত্ৰ সন্থা ওদালগুৰি জিলা সমিতিৰ সোণালী জয়ন্তী বৰ্ষ চাৰিদিনীয়াকৈ সোমবাৰৰ পৰা অনুষ্ঠিত কৰা হৈছে। সোমবাৰে প্ৰদৰ্শনীৰ দ্বাৰ মুকলি কৰা হয়। প্ৰদৰ্শনীৰ বড়ো জনগোষ্ঠীৰ বাসস্থান, কৃষি কৰ্মৰ প্ৰদৰ্শনৰ লগতে কিতাপৰ দোকানৰ উপৰিও সকলো ধৰণৰ ব্যৱসায় বাণিজ্য স্থলসমূহ আছে। লগতে খাগড়াবাড়ি আঞ্চলিক বড়ো ছাত্ৰ সন্থাৰ 38 সংখ্যক অধিৱেশনখন যৌথভাৱে অনুষ্ঠিত কৰা হয়। চাওক নলবাৰী সমন্বয় ক্ষেত্ৰৰ এক প্ৰতিবেদন। আজি ইয়াত অর্থাৎ খাগড়াবাড়ি নলবাৰী পথাৰ ইয়াতে ওদালগুৰি ডিষ্ট্ৰিক্ট আপচুৰ গোল্ডেন জুবলি চেলিব্ৰেশ্যন কৰা হৈছে। আজিৰ পৰা অর্থাৎ 18, 19, 20 আৰু 21 তাৰিখলৈকে আমাৰ ইয়াতে উদযাপন কৰা হ'ব। আৰু ইয়াতে আমি বিভিন্ন কাৰ্যসূচী লোৱা হৈছে, বিভিন্ন আমি ছেমিনাৰ লোৱা হৈছে। তাৰ লগতে আমি ইয়াতে আমি আজিৰ পৰা এক্সিবিশ্যন আমাৰ যি অপেনিং এইটো আমি আজি কৰা হৈছে। আৰু এই এক্সিবিশ্যন আমাৰ এক্সিবিশ্যনত এটা মেইনলি আমি এটা কিবা কৰা হৈছে, আমাৰ কালচাৰেল প্ৰগ্ৰাম কণ্টিনিউৱাছলি চলি থাকিব। ইয়াতে আমাৰ যিখিনি উঠি অহা যুৱক যুৱতী যিবিলাক নেকি গীত গাব পাৰে বা ভালদৰে নাচিব পাৰে, সেইবিলাক আমি ইয়াতে স্কোপ দিয়া হ'ব। আৰু তাৰ লগতে আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ বিভিন্ন কালচাৰেল প্ৰগ্ৰাম ইয়াতে হৈ থাকিব যেনে গাৰো, ৰাভা, বড়ো, নেপালী, আদিবাসী, অসমীয়া সবকে আমি মতা হৈছে ইয়াতে। আৰু লগতে আমাৰ অৰুণাচল ৰাজ্য, আমাৰ চুবুৰীয়া ৰাজ্য, তাৰ পৰাও আমাৰ কালচাৰেল প্ৰগ্ৰাম কৰিবৰ কাৰণে আমাৰ টীম কেইটামান আহিব, তেখেতসকলে ইয়াতে অংশগ্ৰহণ কৰিব। আৰু তাৰ লগতে আমাৰ ইয়াতে বিভিন্ন প্ৰদৰ্শন কৰা হ'ব ইয়াতে, যেনে বড়ো কেনেকুৱা থাকে, তেওঁলোকৰ কেনেকুৱা থকা খোৱা কেনেকুৱা নীতি, এইবিলাক এটাতে দেখাও হ'ব। আৰু ইয়াৰ লগতে আমাৰ বিভিন্ন ব্যৱসায় বাহন আছে, বিভিন্ন ধৰণৰ দোকান ইয়াতে মতা হৈছে। এতিয়া ৰাইজক ইয়াতে কওঁ, ইয়াকে কওঁ মই, তেখেতসকলে জানে আমাৰ আপচুৰ যিকোনো প্ৰগ্ৰাম বা খাদ্য সভাৰ যিকোনো প্ৰগ্ৰাম চবতে দলে বলে অংশগ্ৰহণ কৰে। আমি ইয়াতো ভাবিছোঁ আমাৰ যি ডিষ্ট্ৰিক্টৰ গোল্ডেন জুবুলি ইয়াতো আহিব নিশ্চয়। মই একবাৰ আকৌ অনুৰোধ জনাইছোঁ যাতে তেখেতসকলে আহে ইয়াতে।